দিমা খাম হলি খেলবা যাম গন্না খেদি হৈ পৰিছে আইলা বাবাকে আমি সদায় অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম জয় আই অসম ৱেলকাম টু এনাদাৰ নতুন ভিডিঅ আৰু বৰ্তমান আছো দেখা পাইছে বৰপেটা সত্ৰত কিন্তু ভিডিঅ'টোৰ এইখিনি একদম মাজভাগলৈ আহি পাইছে গতিকে ভিডিঅ'টো একদম আৰম্ভণিৰ পৰা চাই হওক হেপি হোলি লেটস ফাৰি আৰু আজি বৰপেটাত সাংঘাৰিক ফাৰি হ'ব ডে টু ইন বৰপেটা আৰু এইফালে লগত আছে আংকাত ভাই আৰু আংকাত ভাই মানে মাংস পাই পেলাই ৰ'ব পৰা নাই মই ভাবিছোঁ ভাই ক্লিপটো লৈ লওঁ যোৱাকালি আছিলোঁ আমি আয়নাতৰ ঘৰত এইফালে চাওক কি মজাকে একদম চিকেন টিকেন বনাই পেলাই এইফালে ভাত তাত দিছে এইফালে বেটাই সেইকাৰণে ৰখিবই পৰা নাই আৰু বৰপেটাত আহি যিটো মৰম পাইছোঁ না মজা লাগি গৈছে মানে সঁচাই বৰপেটীয়া মানুহখিনি বহুত বেছি মৰমীয়াল হয় আৰু এতিয়ালৈকে অকল মৰম দেখিছিল আজি দেখিব বৰপেটাৰ ধামাকা বৰপেটাৰ হুলস্থুল আৰু আজি হোলি প্ৰথম আৰম্ভ কৰিছে মাইনাই গতিকে হেপি হোলি কৈ দিয়া সবকে হেপি হোলি এফালে এটা গাধা দিব হেপি হোলি আৰু দিব মাইনাই বঢ়িয়া মাইনাৰ গালখন পুৰা বগা হৈ আছে দেই অলপ ৰঙা কৰি দিওঁ আৰে এফালে চাওক গাছ ভূখণ্ডা খেদি হৈ ফুৰিছে ৰং দিব এইজনে সেইজন আপোনালোকৰ মৰমৰ আৰু এইটো গোটেই আমাৰ গেং আজি আমি হোলি খেলিব যাওঁ ৰঙা ডিমা খাম হোলি খেলিব যাম যেতিয়া গৈ আছো আমি সত্ৰৰ নগৰী বৰপেটালে তো গতিকে বলক বৰপেটাত আপোনাৰ দেখক হোলি কেনেকৈ খেলে বৰপেটা মানুহবিলাকে আৰু চাওক কালি যোনটো দেখা পাইছিল ভিডিঅ'টো ন সেইটো ফাৰ্ষ্ট ট্ৰেইলাৰ আছিল বৰপেটাত মানে আজিহে মেইন হোলি মানে আজি গোটেই মানে আজি সকলে ইয়াতে ৰং খেলিব গতিকে ধামাকা হ'ব আৰু বঢ়িয়াকে এটা কোনা বিচাৰি পেলাই বাইককেইখন পাৰ্ক কৰি দিলোঁ আৰু আজিৰ দিনটোত না বৰপেটাত আপুনি পাৰ্কিং পোৱাটো ইমান সহজ কথা নহয় ছোৱালীৰ মন আৰু কুবেৰৰ ধন পোৱাটো বহুত টান আজি এতিয়া হ'ব ইয়াতে বুজিছে ৰঙা দিবা খাম হোলি খেলিব যাম বঢ়িয়া আছিলো তোৰে মৰমতে খেলি আৰু বঢ়িয়াকৈ ফুটটোত লৈ ল'লোঁ এতিয়া সত্ৰ মানে মূল যিটো কীৰ্তন ঘৰ তাৰে ভিতৰত প্ৰৱেশ কৰি আছোঁ গুৰুজনাৰ দিনৰে প্ৰায় 450 বছৰমান পুৰণি আৰু তুলসীৰ সূতা কিমান ডাঙৰ এনেকৈ ধৰিলেও নাহে মানে দুজন তিনিজন আপুনি ধৰিলে হয় ইমানেই ডাঙৰ আৰু যিমান সময় যাব মানে ভিৰটো বাঢ়ি বাঢ়ি গৈ থাকিব অলপ পিছত আপুনি খোজ দিয়াৰ জেগা নাপায় কথা দিলো আজি আনিমে আজুৰি তোৰে সপোনকে
মাজাটো এইটো জজ আৰু কালি লগ পাইছিলো দেখা পাইছিল জিজে চান্দি আজি আকৌ লগ পাইছো আহি পেলাই বঢ়িয়াকে মাতিছে আগলে বন্ধু আছে নীতিশ দাস আর এফালে তন্ময় ভাইবস দুইটার ইউটিউব চ্যানেল আছে কিন্তু দুজন বন্ধুরে আর আশা করছো দুজনের লিঙ্ক ডেসক্রিপশনে থাকবে আপনাদের অল্প মরম দিব আশা করছি ভিডিওটি চাই ভাল পালে যদি চাই ভাল পালে কালি লাইক করো যখন নতুনকে চাই আছে সাবস্ক্রাইব করো আর শেষত ভুকন নাকি হোলি তো বরপেটাবাসীর কেবল এক উৎসব নয় কি হয় খুব ভাল লাগে ভুকন দা আকৌ এটা নতুন ভিডিওত লগ পাই আছো জয় অসম বাই বাই।